Hi friends, aku nalu hokkolu ke punor bar sagotom zonai so mur channel or on noti video loi. Aji mo aku nalu korba be loi hisu oti hohozate hari pura ame mekhela sador kenedore bonabo paro. Dan hale bolok su video tir mazole akbaru moino kenedore oti hohozate hari pura mekhela sador bonai ulialo apnalu korawa tehdu ke bekwam. Dan hale bolok video tir mazole akbaru ahakori so apnalu ke video tir hekolo ke sabo aro. Bhal-bhale like, comment, share, and more channel to subscribe koi dibo. Dan hale bolok video tir mazole akbaru. প্রথমতে মই সাদরখন কাটি উলিয়াম ভাগা সাদরখন কাটিবলৈ মোক এডাল ফিটা লাগিব আৰু এখন সাদর মই এই সাদরখনৰ জোখ লৈ হাড়িখনত সাদরখন কাটিম গতিকে প্ৰথমতে সাদরখন জুখি লও লৈ পলাই হাড়িখনত কাটিম দেখুৱাই আছো মই কেনেকে জোখটো লও সাদরখনৰ জোখ লওতে মোৰ দিখলটো হৈছে 60 + 45 टोटल हबो 105 ए फिटा ल प्रथमते 1 अर पुरा 60 लय ए जुखतु लबो लागিব তার পিছত আকো যত 60 হে হব তারপরা আকো ইয়ার পুরা 1 অর পুরাই 45 লৈকে লব লাগিব যেহেতু মোৰ লাষ্টত মুৰনি পৰিব এটা সিলাই পৰিব হে গতিকে মই আৰু 1 বাৰাই লম ইয়াতে প্লাস 1 ইকুৱেল টু 106 এখনি লম এই জোখ অনুপাতে মই প্ৰথমতে এই হাড়িখন কাটি লম এয়া ইয়াতে মোৰ 60 হৈছে এতিয়া ইয়াৰ পৰা আকৌ 1 অৰ পৰা জুখিব লাগিব জলৈকে 45 নহয় এনেদৰে মই দেখুৱা ধৰণে জুখি ৰব আপোনালোকে নিজৰ নিজৰ জোখ অনুপাত হ'ব কিছমানে দিখল কিছমানে অকাৰে দিখল হ'ব কিছমানে অকাৰে চুটি হ'ব এয়া ইয়াত 45 হৈছে আৰু 1 বাৰাই দিওঁতে হৈছে 46 এতিয়া হে জোখটোত মই দুনিয়াকে বহলে এনেকে কাটি লম সাদরখন কাটুতে বহলটো লব না লাগে হাড়িখনৰ জোখটোতে যিমানটো বহল থাকে সিমানটোৱে ৰাখি দিলে হৈ যাব এৰে মই কাটটো কৰি লৈছো 46 এয়া মোৰ সাদরখন কাটি লোৱা হৈ গ'ল হেতু জোখত এখন এতিয়া এইটো মুৰত ডাবল ফুল কৰি এনেদৰে সিলাই কৰি দিলে এনেকে সিলাই কৰি দিলে আমাৰ সাদৰ ৰেডি হৈ যাব এতিয়া মই মেখেলাখন কাটি দেখুৱাম মেখেলাখন মই এই মেখেলাখনৰ জোখ লৈ কাটিম এই মেখেলাখনৰ বহলটো আৰু দীঘলটো যিমানটো হয় সেইমতে মই মেখেলাখন কাটি উলিয়াম মেখেলাখনৰ বহল আছে 31 আৰু ইয়াৰ লগত মই 2 বেছিকৈ বঢ়াই দিম যেতিয়া সিলনিত সোমাব সেইকাৰণে হ'ব 2 31 ৰ লগত 2 প্লাস কৰিলে হ'ব 33 আৰু দীঘল আছে মেখেলাখনৰ 41 আৰু ইয়াৰ লগত মই 3 আকৌ প্লাস দিম 41 ৰ লগত 3 প্লাস কৰিলে হ'ব 44 গতিকে মই এতিয়া এই জোখটো হাড়িখনৰ কাপোৰখিনিত জুখি লম হেইটো জোখ লৈ মই দীঘলটো আৰু বহলটো কাটি ললো এতিয়া মোৰ হৈ গ'ল কাটি লৈ এতিয়া মই চাদৰ আৰু মেখেলাখন আপোনালোকক চিলাই কৰি দেখুৱাম মই আপোনালোকক চাদৰখন চিলাই দেখুৱাম চাদৰখনৰ এটা মোৰ এনেদৰে চিলাই থাকিব আমাক এইটো মোৰহে চিলাব লাগে এই মোৰটো আমি যিটো ফাল সাইড হেই সাইডটোত নহয় যিটো বেয়া সাইড হেই সাইডটোত ডাবল ফুল কৰি মানে প্ৰথমতে এটা ভাঁজ দি নেক্সট আৰু এটা ভাঁজ দি এনেকৈ চিধাকৈ এনেকৈ চিলাই দিলে হৈ যাব একেবাৰে সহজ হয় এনেকৈ এটা ভাঁজ দি মই দেখুৱাৰ ধৰণে দিব আৰু এনেকৈ আৰু এটা ভাঁজ দিব
এই মৰণিটো আপোনালোকে যিমান ডাঙৰ ৰাখিব বিচাৰে সিমান ডাঙৰ ৰাখিব পাৰে সৰু ৰাখিলেও ৰাখিব পাৰে মই ইমানটো জোখতে ৰাখিম এনেকে সিধা সিধাকে এটা সিলাই কৰি দিলে আমাৰ চাদৰ ৰেডি হৈ যাব ইয়া হৈ গ'ল মোৰ চাদৰখন চিলোৱা এতিয়া মই আপোনালোকক মেখেলাখন কেনেদৰে চিলাই কৰোঁ সেইটো দেখুৱাম তেনেহ'লে বলকচোন এতিয়া মই আপোনালোকক মেখেলাখন চিলাই কৰি দেখুৱাম মেখেলাখন ওলোটাকৈ ল'ব ফাল চাইডটো তলমুখী লৈ যিটো ওলোটা চাইড সেইটো ওপৰমুখী লৈ মই ইয়াতে এইটো ফলছ লগাম ফলছটো আৰু মেখেলাখনৰ মূৰটো তলৰ মূৰটো এনেদৰে সমানকৈ লৈ তলৰ চাইডত এনেদৰে এটা সাজ দি ল'ব আপোনালোকে তলৰ মূৰণিটো যিমান ডাঙৰ ৰাখিব বিচাৰে সিমান ডাঙৰ ৰাখিব পাৰে মই ইমানখিনিয়ে ৰাখিম এতিয়া এনেদৰে দীঘলে দীঘলে এটা চিলাই কৰি গ'লে হৈ যাব মই চিলাইটো আপোনালোকক দেখুৱাই আছোঁ একেবাৰে সহজ পদ্ধতিৰে মই চিলাইটো দেখুৱাম ভিডিওটো শেষলৈকে চাই যাব তেতিয়া আপোনালোকে বুজি পাব তেনেহ'লে বলক মই চিলাই কেনেকৈ কৰিলোঁ সেইটো আপোনালোকক দেখুৱাই আছোঁ এয়া মই চিলাই চিলাই এইটো চিলাই মাৰি ল'লোঁ তলফালে এনেকুৱা হৈছে এতিয়া মই এই যিখিনি কাপোৰ ওলাইছে ইয়াৰে ওপৰতো এটা এনেদৰে চিধাকৈ শেষলৈকে চিলাই মাৰি দিম আপোনালোকক চিলাইটো কৰি মই দেখুৱাই আছোঁ কেনেকুৱা হয় মোৰ তলৰ দুয়োটা মোৰ চিলোৱা এতিয়া মই ফলছটোৰ ওপৰৰ পাৰ্টটো চিলাই কৰিম ফলছটোৰ কাপোৰটো এনেদৰে ভিতৰমকে সোমোৱাই দি চিধা চিধাকৈ এটা চিলাই মাৰি যাম আৰু এই চিলাইটো কৰোঁতে এটা কথা মন দিব লাগে যাতে তলৰ কাপোৰখন কেতিয়াও ফাঁজ লাগি নাথাকে টানি টানি লৈ ইয়াৰে চিলাইটো চিধাকৈ মাৰি যাব লাগে মোৰ হৈ গ'ল ফলছৰ কাপোৰটো লগোৱা তলফালে এনেকুৱা হৈছে আৰু ওপৰৰ ফালে এনেকুৱা হৈছে এয়া এতিয়া মই ছাইডৰ মূৰ দুটা জইন কৰি দিম প্ৰথমতে এনেদৰে ওলোটাকৈ ল'ম এনেকৈ ওলোটা ভাল ফালটো ভিতৰমুখে সোমোৱাই ল'ম আৰু বেয়া ফালটো ওপৰমুখে সোমোৱাই লৈ এনেদৰে সমানকৈ মেখেলাখন লৈ ল'ম লৈ এতিয়া এনেদৰে চিধাকৈ সমানে সমানে দীঘলে দীঘলে এটা চিলাই মাৰি গৈ থাকিম মেখেলা ৰেডি হৈ গ'ল শাৰীৰ মেখেলা বনালে ওপৰৰ ফালটোত এইটো ফাজ নকৰিলেও হয় আপোনালোকে যদি কৰিব বিচাৰে কৰিব পাৰে
মই এইখনত আৰু ওপৰত মুৰণিটো নিদিও এনেকৈ ৰাখিম যদি আপোনালোকে কৰিব বিচাৰে তেতিয়া হলে বেয়াৰ ফালটোৰ এনেদৰে ডাবল ফুল কৰি এনেকে ডাবল ফুল কৰি এটা সেলাই কৰি দিব পাৰে মই আৰু এই সেলাইটো নকৰো মই এনেকৈ ৰাখি দিম ইয়া একেবাৰে ইজি হয় একেবাৰে সহজ কেনেকুৱা পালে জনাব এই ভিডিওটো আৰু আপোনালোকে কেনেকুৱা পালে ভিডিওটি চাই জনাব আৰু যদি হে ভাল পালে তেনেহলে লাইক কমেন্ট শেয়ার আৰু এনেকুৱা ধৰণৰ ভিডিও পাই থাকিবলৈ মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব তেনেহলে আজিলৈ আহিছো অন্য এটা ভিডিওত লগ পাম।